নমস্কাৰ তথা স্বাগতম জনাইছোঁ ৰিয়েলিটি অৱ লাইভ চেনেলটোলৈ আজিৰ বিষয়টো হৈছে এক দেশ এক নিৰ্বাচন দেশৰ লোকসভা বিধানসভাসমূহৰ লগতে স্থানীয় নিকায়সমূহৰ নিৰ্বাচন একেলগে অনুষ্ঠিত কৰাৰ লক্ষ্যৰে আজি লোকসভাত দাখিল হয় দুখনকৈ বিধায়ক কেন্দ্ৰীয় আইন মন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে দাখিল কৰা বিধায়ক দুখনৰ এখন আছিল এশ ঊনত্ৰিছ সংখ্যক সংবিধান সংশোধনী বিধেয়ক আৰু কেন্দ্ৰীয় শাসিত অঞ্চল সংশোধনী বিধায়ক এই বিধেয়ক দুখন দাখিলৰ পাছতে কংগ্ৰেছ তৃণমূল কংগ্ৰেছ সমাজবাদী পাৰ্টীসহ বিৰোধী দলসমূহে ডিভিজনৰ দাবী তোলে সংসদীয় বিধি পালন কৰি বিতৰ্কৰ পূৰ্বে বিধেয়ক দুখন লৈ ভেটা ভেটি অনুষ্ঠিত কৰে কেন্দ্ৰই বিধেয়কখনৰ পক্ষে শাসকীয় পক্ষৰ দুইশ ঊনসত্তৰ সাংসদে ভোটদান কৰাৰ বিপৰীতে এশ আঠানব্বৈ গৰাকী সাংসদে বিপক্ষে ভোটদান কৰে প্ৰথমেই ইলেক্ট্ৰনিক ভোটিং ব্যৱস্থাত আৰু পাছত বেলটৰ মাধ্যমত ভোটদান অনুষ্ঠিত কৰা হয় আজিয়েই প্ৰথমবাৰৰ বাবে নতুন নতুন সংসদ ভৱনত ইলেক্ট্ৰনিক ভোটিং ব্যৱস্থা ব্যৱহাৰ হয় এক ৰাষ্ট্ৰ এক নিৰ্বাচন ব্যৱস্থা কাৰ্যকৰী কৰিবলৈ হ'লে সংবিধানৰ কেইবাটাও অনুচ্ছেদ সংশোধনী ঘটোৱাটো জৰুৰী এই অনুচ্ছেদকেইটা হ'ল অনুচ্ছেদ তেৰাশী সংসদৰ ম্যাদ অনুচ্ছেদ পঁচাশী ৰাষ্ট্ৰপতিৰ দ্বাৰা লোকসভা ভংগ অনুচ্ছেদ এশ বাসত্তৰ বিধানসভাৰ ম্যাদ অনুচ্ছেদ এশ চৌসত্তৰ বিধানসভা ভংগ আৰু অনুচ্ছেদ তিনিশ ছাপন্ন ৰাষ্ট্ৰপতি শাসন বলবৎ এই অনুচ্ছেদকেইটাৰ সংশোধনী প্ৰস্তাৱেৰে আজি দাখিল কৰা হয় এশ ঊনত্ৰিছ সংখ্যক সংবিধান সংশোধনী বিধেয়কখন বিৰোধীৰ তীব্ৰ প্ৰতিবাদৰ মাজতে বিধেয়ক দুখন উত্থাপন কৰাৰ পাছত পুনৰীক্ষণৰ বাবে বিধেয়ক দুখন যুটীয়া সংসদীয় কমিটিলৈ প্ৰেৰণৰ সিদ্ধান্ত গ্ৰহণ কৰি আছে বুলি আইনমন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে প্ৰকাশ কৰে তাৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে কয় যে কেন্দ্ৰীয় কেবিনেটৰ বৈঠকত প্ৰধানমন্ত্ৰী মোদীয়ে বিধেয়ক দুখন যুটীয়া সংসদীয় কমিটিলৈ প্ৰেৰণৰ পৰামৰ্শ দিছিল সোমবাৰে বিধেয়কখন গৃহীত কৰিবলৈ কেন্দ্ৰই বিচৰাত হ'লে সংসদত উপস্থিত চাৰিশ এষষ্ঠি সদস্যৰ দুই তৃতীয়াংশ অৰ্থাৎ তিনিশ সাতটা ভোটৰ প্ৰয়োজন হ'লহেঁতেন কিন্তু সোমবাৰে শাসকীয় পক্ষত আছিল মাত্ৰ দুশ ঊনসত্তৰ সাংসদহে লোকসভাত চৰকাৰৰ পক্ষত থকা সাংসদৰ সংখ্যা দুশ তিৰান্নব্বৈগৰাকীৰ বিৰুদ্ধে আছে দুইশ চৌত্ৰিছগৰাকী সাংসদ এনে পৰিপ্ৰেক্ষিতত বিধেয়ক দুখন পাছ কৰাৰ বাবে বিজেপি নেতৃত্বৰ এন ডি এন ডি এ প্ৰয়োজন হ'ব অন্য দলৰ সমৰ্থন ইতিমধ্যে বিধেয়কখনলৈ অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডী নেতৃত্বাধীন ৱাই এছ আৰ চি পি আৰু ভাৰত ৰাষ্ট্ৰ সমিতিয়ে সমৰ্থন ঘোষণা কৰিছে বিধেয়ক দুখন উত্থাপনৰ পাছতে বিৰোধীৰ বিৰোধিতাৰ প্ৰত্যুত্তৰ দি আইন মন্ত্ৰী মেঘৱালে কয় যে এক ৰাষ্ট্ৰ এক নিৰ্বাচনৰ প্ৰস্তাৱ নিৰ্বাচনী সংস্কাৰৰ দিশত দিশত দীৰ্ঘ অপেক্ষিত ব্যৱস্থা মাত্ৰ এই প্ৰস্তাৱে সংবিধানৰ কোনো ক্ষতি নকৰে সংবিধানৰ বুধি বুনিয়াদী গাঁথনিৰ কোনো হৰণ ভগন নকৰে বিৰোধীৰ বিৰোধিতা কেৱল ৰাজনৈতিকহে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ লগতে ভিডিঅ'টো যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট তথা ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ